हेलो फ्रेंड्स मोर चेनेल तो आपलोक आको एबार स्वागत जानाइछो आरो आजि मोर आपलोक देखाम आमी किदर घरते पका मिठाई बनाइसिलु माने आमार भादो माहर प्रथम दिनते प्रत्येक बोसोर नाम कीर्तन करा हाय आरो हे कारणे आमार माहते एबार पका मिठाई बनाइसिल आहकसुन साउ किदर आनो बनाइसिल एखन केराही गरम हबो कारणे राखि दिसु एखन लोहर केराही हाय आरो ताते गुर दिसु आरो गुरखिनि गलिबर कारणे राखि दिसु आरो गुरखिनि एदर भालदर लराय थाकिबो जाते भालदर गलि जाय देखिसे ना हाय एखिनि लाहे लाहे गलि आहिसे आमी एखिनि हाई फ्लेमते बनाइसु এইদৰে একেৰাহে আপোনালোকে হেতাখনৰ লৰাই থাকিব গুৰখিনি যদি লৰাই নাথাকে মানে গুৰখিনি তলফালে জ্বলি যোৱাৰ চান্স থাকে আৰু জ্বলি গ'লে মিঠৈটো খাবলৈ বেয়া হয় জ্বলা জ্বলা এটা গোন্ধৰ কাৰণে খাবলৈ বেয়া লাগে আৰু গুৰৰ পাকটো যিমানে ধুনীয়াকৈ হ'ব সিমানে মিঠৈটো খাবলৈও ভাল হয় সেইকাৰণে কণ্টিনিউৱাছলি আপোনালোকে এইখিনি লৰাই থাকিব আৰু দেখিছে নহয় গুৰখিনি একদম ধুনীয়াকৈ গলি গৈছে আৰু এতিয়া ইয়াত খুন্দি থোৱা জালুক দি দিছোঁ অকণমান জ্বলা জ্বলা হ'ব কাৰণে বহুত বেছিও দিয়া নাই ইয়াত গুৰৰ পাকটো চেক কৰিবৰ কাৰণে আপোনালোকে এটা বাতি ঠাণ্ডা পানী ল'ব আৰু তাত অকণমান গুৰ দিব গলা থকা গুৰখিনি অকণমান দি দিব যদিহে এটা বলৰ নিচিনা হৈছে এইখিনি গোটা হৈ গৈছে তেন্তে এই পাকটো ধুনীয়াকৈ উঠিছে যদি বহল হৈ যায় নহয় তেতিয়া এইটো পাকটো হোৱা নাই আৰু অকণমান আপোনালোকে লৰাই থাকিব লাগিব আৰু আমাৰ এইখিনি হৈ গৈছে এতিয়া ইয়াত গাখীৰ দিছোঁ আমি ইয়াত আমূল গাখীৰ ব্যৱহাৰ কৰিছোঁ গাখীৰ দিলে মিঠৈটো বহুত কোমল হয় খাবৰ কাৰণে মানে কিছুমান মিঠৈ বহুত টান হৈ যায় ন চুবাব নোৱাৰি সেইকাৰণে গাখীৰটো দিয়া হয় আৰু এইখিনি আমাৰ হৈ গৈছে এতিয়া ইয়াত পিঠা দি দিম পিঠাখিনি দিয়াৰ লগালগ আমি গেছটো অফ কৰি দিম গেছটো অফ কৰি এইখিনি পিঠা গোটেইখিনি মিক্স কৰি দিম ইয়াত এতিয়া আৰু এইখিনি এতিয়া এখন বহল ডলাত উলিয়াই লৈছোঁ একেবাৰে সাৱধানে কৰিব আপোনালোকে কাৰণ বহুত গৰম হৈ থাকে আৰু মিঠৈকেইটা গৰম গৰম হৈ থাকিলেহে লাডু কৰিবলৈ ধুনীয়া হয় সেইকাৰণে ভালদৰে সাৱধানে কৰিব আপোনালোকে আৰু এইদৰে মঠি ল'ব আমি ছেম প্ৰচেছত দুবাৰ কৰিছোঁ কাৰণ মিঠৈ বহুত প্ৰয়োজন হ'বৰ বাবে এবাৰতে গোটেইখিনি কৰা সম্ভৱ নহয় সেইকাৰণে দুবাৰ কৰা হৈছে আৰু এইখিনি মঠি লোৱা হৈ গ'ল এতিয়া এইখিনি লাডু কৰিছে মাহঁতে আৰু আপোনালোকে যিটো চাইজত কৰিব বিচাৰে তেনেকৈ লাডুটো কৰিব সৰু ডাঙৰ যেনেকৈ কৰিব বিচাৰে আৰু লাডুকেইটাৰ ওপৰত শুকান পিঠা ছটিয়াই যাব তেতিয়া লাডুকেইটা ইটো সিটোৰ লগত লাগি নধৰিব এইদৰে গোটেইখিনি আমাৰ বনোৱা হৈ গ'ল প্ৰায় 250 লাডু মানে মিঠৈ হ'ল আৰু মোৰ ভিডিঅ'টো যদি চাই ভাল লাগিলে প্লিজ লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু যিসকলে এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো দবাই দিব যাতে মোৰ নতুন ভিডিঅ' আপলোড কৰিলে আপোনালোকে তাৰ ন'টিফিকেশ্যনসমূহ দেখা পায় আৰু দেখিছে নহয় মিঠৈকেইটা ইমান ধুনীয়া হৈছে আৰু খাবলৈ বহুত টেষ্টি হৈছিল